লেঙেৰী পূজা মণ্ডপত আৰু যিহেতু মোৰ লেঙেৰী দ্বিতীয়খন তেওঁলোকৰ প্ৰতিমা দেখাই লৈছো খুব ধুনীয়াকে পাতিছিলে একেবাৰে শেষৰ দিনটো আৰু আজি খুব ধুনীয়া মানে ফাংচন হ'বলৈ গৈ আছে আমাৰ সকলোৰে মৰমৰ বিকশিতা বা আহিব নিতুল দা ধৰা তো ফুলালি আছে ভাস্কৰ আৰু এইটো কেইবছৰ আমাৰ তোমাৰ পূজা উদযাপন কৰিছা 31 বছৰ আৰু মোৰ মানে সেকেণ্ড ৰুম লেঙেৰী তো এইকাৰণে লেঙেৰী লৈ খুবেই ভাল লাগে আজি আহিছো আৰু ইয়াৰ সকলো মানুহখিনি মানে মোৰ ৰিলেচনৰ টাইপে দাদা ভাইটি ঠিক আছে বিহু তো বিহু কাৰণে সময় দিম আমি মানে ফাংচন হৈ আছে আমি বহি চাই আছো ন কেনেকুৱা লাগিছে লেঙেৰী 1 মিনিট 1 লিৰিক্স প্ৰতিবাৰে এনেকুৱা হয় নি হ্যাঁ মোৰ ফাৰ্ষ্ট টাইম লেঙেৰী হিন্দী মেছেজ শুনি আনে কি হৈছে মজা থ্যাংক ইউ সো মাচ খুবেই ধুনীয়াকে ফুটি কৰিছে ভাল লাগিছে পচি থকা সকলো লৈকে শারদীয় দুর্গা পূজার শুভেচ্ছা জ্ঞাপন করছি আশা করছো আর গাবলে আছো দাদা দাদা দাদা
কুফল কৰক সকলোৰে মঙ্গল কৰক।